নমস্কাৰ প্ৰিয় দৰ্শকসকল আজি মই স্কুল ৰিঅপেনিং সম্পৰ্কত দুটামান কথা ক'বলৈ ওলাইছো ইতিমধ্যে চিন্তা চৰ্চা কৰি আছে কেন্দ্ৰীয় চৰকাৰে আৰু ৰাজ্য চৰকাৰেও যে স্কুলবিলাক ৰিঅপেনিং কৰিব স্কুল আকৌ খুলিব জুন মাহৰ পৰা কিন্তু এইখিনিতে কেইটামান প্ৰশ্ন মনত উদয় হৈছে যিখিনি প্ৰশ্ন আসলতে চৰকাৰী তৰফৰ পৰা অলপ ক্লিয়াৰ কৰি পেলাই নটিফিকেশন দিলে শিক্ষকসকল অভিভাৱক তথা ছাত্ৰ ছাত্ৰীসকলে বহুতো সকাহ পালেহেঁতেন সুবিধা হলহেঁতেন যিহেতু কৰোনা ভাইৰাছ এতিয়াও মানে নিৰ্মূল হোৱা নাই ইয়াৰ ঔষধ ওলোৱা নাই গতিকে সাৱধানতা আমি সকলোৱে অৱলম্বন কৰিব লাগিবই আৰু এই প্ৰশ্নকিটাৰ প্ৰথমটো হৈছে যে চৰকাৰে ইতিমধ্যে কৈ থকা শুনিছো যে যিসকল ল'ৰা ছোৱালী বেলেগ ঠাইৰ পৰা বেলেগ ঠাইত পঢ়া শুনা কৰিছিলে তেওঁলোকে এতিয়া নিজৰ জিলাত আছেহি তেওঁলোকে ওচৰৰ স্কুলত ক্লাছ কৰিব পাৰিব 11 বা 12ৰ ল'ৰা ছোৱালীবিলাক তেনেকে ক্লাছ 10ৰ কোনোবা যদি দূৰত পঢ়িছিল এতিয়া নিজৰ ডিস্ট্ৰিক্টত আছে তেওঁলোকে পঢ়িব পাৰিব কিন্তু কেনেকুৱা কন্ডিশনত পঢ়িব সেই কথাটো চৰকাৰে ক্লিয়াৰ কৰিব লাগিছিল এক নম্বৰ কথা আছে তেওঁলোকে ফিজ পাতি যিখন স্কুলত পঢ়িব সেইখনত দিব লাগিব নে নালাগে যদি প্ৰাইভেট অনুষ্ঠান হয় আৰু যদি চৰকাৰী অনুষ্ঠান হয় চৰকাৰে যেনিবা পইচা নললে কিন্তু কথা হৈছে কোনোবাই সায়েন্স পঢ়ি আছে কিছুমান ডিস্ট্ৰিক্টত ভাল কলেজ নাই গতিকে এই কথাবিলাক চৰকাৰে ক্লিয়াৰ কৰিব লাগিছিল আৰু তাৰ পিছত হৈছে যত সায়েন্স কলেজ আছে তাত ওভাৰ ৰাছ বহুত নাম্বাৰ অফ ষ্টুডেন্টস বহুত বেছি আৰু গতিকে সোশ্যাল ডিস্টেন্সিং মেইনটেইন কৰিবলৈ হলে সেই শিক্ষানুষ্ঠানসমূহে কেনেকৈ নতুন নতুন ল'ৰা ছোৱালীবিলাক যিবিলাক বেলেগৰ পৰা আহিছে তেওঁলোকক আকৌ ক্লাছ কৰিবলৈ দিব সোশ্যাল ডিস্টেন্সিংটো কেনেকৈ মেইনটেইন হ'ব অলৰেডি যিবিলাকত বহুত ছাত্ৰ ছাত্ৰী তেওঁলোকে সোশ্যাল ডিস্টেন্সিং মেইনটেইন কৰিবলৈ যিখিনি প্ৰয়োজনীয় সা-সুবিধা আছে নে নাই সেইটো এটা চিন্তা কৰিব লগা কথা তাৰ ওপৰতে নতুন ষ্টুডেন্টছখিনি আহি গলে আৰু এটা অসুবিধা হ'ব আৰু বহুত স্কুলৰ কিন্তু ইনফ্ৰাষ্ট্ৰাকচাৰ নাই বিশেষকৈ চৰকাৰী স্কুলৰো ইনফ্ৰাষ্ট্ৰাকচাৰ নাই গতিকে এই কথাখিনি চৰকাৰী তৰফৰ পৰা কোনখন স্কুলত কিমান ষ্টুডেন্টছ আছে তাত ইকুৱেলাইজ কৰিব পৰা যায় নেকি এনেকুৱা ধৰণৰ শিক্ষা বিভাগৰ যোগেদি যদি এই কথাখিনি স্কুল খোলাৰ আগতে ঠিকঠাক কৰি ললেহেঁতেন তেতিয়া বহুত সুবিধা হ'ব ইতিমধ্যে চৰকাৰে কিছুমান স্কুল কোৱাৰেণ্টাইন চেণ্টাৰলৈ বদলি কৰিছে গতিকে এই স্কুলসমূহ কি হ'ব যদি ৰিঅপেন কৰে বাকি স্কুলসমূহ তেতিয়াহলে এই কোৱাৰেণ্টাইন চেণ্টাৰ বনোৱা স্কুলসমূহৰ ছাত্ৰ ছাত্ৰীসমূহে ক'ত ক্লাছ কৰিব দ্বিতীয়তে হৈছে চেনিটাইজেশ্যনৰ কথা চেনিটাইজেশ্যন হৈছে এতিয়া চেনিটাইজ সকলোৱে কৰিব লাগিব ক্লিন সকলোৱে কৰিব লাগিব এতিয়া প্ৰশ্ন হৈছে ক্লিনলিনেছ আৰু চেনিটাইজেশ্যনৰ মাজত এটা পাৰ্থক্য আছে বহুত স্কুলে দেখিব আপোনাৰ যিবিলাক সাফাই কৰ্মী তেওঁলোকে কথাবিলাক যদি বুজি নাপায় তেতিয়াহলে তেওঁলোকে পানী মাৰি ধুই থৈ দিব কিন্তু ক্লিনলিনেছত বীজাণু বা জাৰ্ম নমৰিব পাৰে এতিয়া পানী ঢালি দিলে জাৰ্ম নমৰিব তাৰ উপৰি যদি সাবুন পানীও অলপ লয় জাৰ্মবিলাক ভালকে নমৰিব এইবিলাকে ৰিমুভ কৰিব বেঞ্চ এখন ধুলে বেঞ্চত যদি জাৰ্ম আছিল তাত ধুই দিয়াৰ লগে লগে হেতু মাটিত পৰি গল এনেকুৱা ধৰণৰ কিলছ নকৰে গতিকে চেনিটাইজ কৰিব লাগিব চেনিটাইজেশ্যনেহে বীজাণু মাৰিব এতিয়া প্ৰশ্ন হৈছে চৰকাৰী অনুষ্ঠানবিলাকত চেনিটাইজেশ্যনৰ যিখিনি খা খৰচ সেইখিনি গভৰ্ণমেণ্টে নিশ্চয় দিব প্ৰাইভেট অনুষ্ঠানকো এটা ইনষ্ট্ৰাকচন দিব লাগিছিল কি চেনিটাইজেশ্যন ইউজ কৰিব আসলতে সকলোবিলাক শিক্ষানুষ্ঠান ধনী নহয় চৰকাৰী শিক্ষানুষ্ঠানতো বহুত দামী দামী চেনিটাইজ ইউজ কৰিব পৰা নাযাব গতিকে কম খৰচত কেনেকৈ চেনিটাইজ কৰিব পৰা যাব সেই ইনষ্ট্ৰাকচনখিনি স্কুল ৰিঅপেন হোৱাৰ আগতে এটা ট্ৰেইনিঙৰ ব্যৱস্থা থাকিব লাগিছিল এটা ইনফৰমেশ্যন দিয়াৰ ব্যৱস্থা থাকিব লাগিছিল যিহেতু এতিয়া শিক্ষকসকল ছাত্ৰ ছাত্ৰীহঁতে জড়িত হৈ আছে তেওঁলোকে শিক্ষাদান কৰি আছে তাৰ মাজতে এই ইনষ্ট্ৰাকচনখিনিও অভিভাৱকক দিব পৰা গ'লহেঁতেন ছাত্ৰ ছাত্ৰীকো দিব পৰা গ'লহেঁতেন গতিকে স্কুল খুলিলে এটা মানে চিষ্টেমেটিকভাৱে খুব সুন্দৰকৈ স্কুলবিলাক আৰম্ভ কৰিব পৰা গ'লহেঁতেন তৃতীয়তে হৈছে যে মেট্ৰিকৰ ৰিজাল্ট দিব লগতে বহুত কিছুমান কোৰ্সৰ ৰিজাল্ট দিব এই ৰিজাল্ট দিওতে মানে কেনেকুৱা ধৰণে এডমিশন হ'ব সকলোতে অনলাইন ব্যৱস্থা আছে নে নাই
সেই কথাটো চৰকাৰে ক্লিয়াৰ কৰিব লাগিছিল। এডমিশ্যনবিলাক অনলাইনত হ'ব নে অফলাইনত হ'ব নে কেনেকুৱা পৰিস্থিতিত অফলাইনত এডমিশ্যন হ'ব পাৰিব, কোনবিলাক জোনত অনলাইনত হ'ব, এনেকুৱা ধৰণৰ নীতি নিৰ্দেশনা দিব লাগিছিল। আৰু লগতে পৰীক্ষা সম্পৰ্কেও এটা নীতি নিৰ্দেশনা দিব লাগে, যিহেতু পৰীক্ষাও কেইবাটাও কোৰ্চৰ বাকী ৰৈ গ'ল, এন্ট্ৰেন্স বহুত কোৰ্চৰ বাকী ৰৈ গৈছে। গতিকে সেইসমূহৰ ওপৰতো এটা বহলভাৱে ট্ৰেইনিঙৰ ব্যৱস্থা হ'ব লাগিছিল। এইখিনি চৰকাৰে আগতীয়াকৈ যদি প্ৰস্তুত কৰি দিয়ে, তেতিয়া স্কুল যেতিয়া খুলিব, কলেজসমূহ খুলিব, তেতিয়া কিন্তু এটা বিশৃংখল পৰিস্থিতিৰ সৃষ্টি নহ'ব। আজিলৈ আহোঁ, নমস্কাৰ।